বোজাইত 5 কোটি টকাৰ কোকেইন জব্দৰ সৈতে আছে নেকি কেৰালা কানেকচন। মাতৃৰ সৈতে আতাউৰ ৰহমানক গ্ৰেপ্তাৰ কৰি আটক কৰা ভনীয়েকক আৰক্ষীয়ে মোকলাই দিয়াৰ পাছত পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য। মাত্ৰ 1.5 মাহ পূৰ্বে কেৰালাৰ পৰা হোজাইলৈ উভতি আহিছিল আতাউৰ ৰহমান। আতাউৰৰ সৈতে কেৰালাত বছৰ বছৰ ধৰি আছে আন 3 ভায়েক। আন কাম কৰাৰ পাছত 4 বছৰ পূৰ্বে মুৰ্গীৰ ব্যৱসায় কৰিছিল 4 ভাতৃয়ে। মোৰ দাদা কেৰালা মুৰ্গীৰ দোকান দিয়ে। কেৰালাতোন বহু বছৰে থাকে, বহু বছৰ পৰাই কেৰালাত আছে। মানে আগতে মানুহৰ কাম কৰিছে, এতিয়া দোকান দিছে, 3-4 বছৰ হৈছে। কিবা অজ্ঞাত কাৰণত কেৰালাৰ ব্যৱসায় এৰি হোজাইৰ জামুহণ্ডলৰ ঘৰলৈ উভতি অহা আতাউৰে কিনিছিল এখন গাড়ী। পাছে গাড়ী কিনি ভাড়া মৰাৰ পূৰ্বেই হোজাই আৰক্ষীৰ জালত পৰিল আতাউৰ। তাই ঘৰত আহিছে মাত্ৰ 1.5 মাহ হৈছে। আহি মানে এইটো গাড়ীটো ওলাইছে আৰু ঘৰত নাই, মতা মানুহ নাই বুলি ঘৰত ভাবিছে তাই থাকিব, গাড়ীটো চলাব। গাড়ীটো আমাৰে ওলাইছে, বেছি মানে গাড়ীটো সিহঁতৰ নামতে ওলাইছে, 4 ভাইৰ নামতে আৰু ওলাইছে আৰু। টকাটো গাড়ীটো ডবগা চুৰমৰ পৰা লৈছে। জামুহণ্ডলৰ এই জুপুৰিটোৰ পৰা 5 কোটি টকাৰ কোকেইন ওলোৱাৰ পাছত হোজাই আৰক্ষীয়ে জব্দ কৰিছে আতাউৰৰ গাড়ীখন। জব্দ কৰা গাড়ীখনেৰে আতাউৰে ভাড়া মৰাৰ পৰিকল্পনা কৰিছিল নে সেইখন ব্যৱহাৰ কৰিছিল কোকেইন সৰবৰাহ কামত, এই প্ৰশ্নৰ উত্তৰ বিচাৰি মাকৰ সৈতে গ্ৰেপ্তাৰ কৰা আতাউৰক জেৰা কৰিছে আৰক্ষীয়ে। লগতে 5 কোটি টকাৰ কোকেইন জব্দৰ সৈতে কেৰালাত থকা আতাউৰৰ 3 ভাতৃৰ সম্পৰ্ক আছে নেকি তাৰো অনুসন্ধান চলাইছে হোজাই আৰক্ষীয়ে। মুঠতে 1.5 মাহ আগলৈকে কেৰালাত মুৰ্গী বেচি পৰিয়াল পোহপাল দিয়া আতাউৰৰ এই জুপুৰিত 5 কোটি টকাৰ কোকেইন ওলোৱা ঘটনাই সাধাৰণজনৰ লগতে হতচকিত কৰিছে খোদ আৰক্ষীকো। হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।